মোৰ গাড়ীখনৰ অৱস্থা যে কি হৈ গ'ল অ' তলফালে চাওকচোন ফুটা হৈ গ'লে আৰু কিমান যে খৰচা হ'ব নেজানো আৰু দেই এনেকুৱা এটা দিন আহিব বুলি যে কেতিয়াও ভবা নাছিলোঁ বৰ দুখত আছোঁ এই দুদিনমান দেই মোবাইলটো বেয়া হৈ আছে নহয় এয়া চাওকচোন গ্ৰীণ স্ক্ৰীণ ওলাই থাকে কেৱল গ্ৰীণ গ্ৰীণ ওলাই থাকে একো নোলায় একো টাচ কৰিলেও টাচ নহয় কিমান আৰু ভুগি থাকিম এই সমস্যাত আজি ভাবিছোঁ অকণমান মোবাইলটো বনাই আহোগৈ বুলি হ'লনে ওলাই হৈ হৈ গ'ল ৰেডি মই আজি তাই একেবাৰে হালধীয়া হালধীয়া মেখেলা চাদৰ পিন্ধি লৈছে বাহিৰত চাওকচোন ৰ'দটো খুব দি আছে প্ৰখৰ ৰ'দ কিন্তু গৰম নাই কাৰণ আজি ৰাতি ধামাকা বৰষুণ দিছে ঢেৰিকণি মাৰিছে শুই খুব ভাল লাগিলে এতিয়াও ঠাণ্ডা হৈ আছে বাৰু গৰম একেবাৰে নাই কিন্তু বাহিৰত ৰ'দটো দি আছে টিকা ফটা ৰ'দ দিছে আজি মোবাইলৰ ছাৰ্ভিচিং চেণ্টাৰ আমাৰ ঘৰৰ ওচৰত নাইয়ে আইফোনৰ এতিয়া যাব লাগিব তিনিচুকীয়া তিনিচুকীয়ালৈ বহুত সময় লাগে ইয়াৰ পৰা প্ৰায় 3.5 ঘণ্টামান লাগেই গৈ আছো এতিয়া তিনিচুকীয়া অভিমুখে কস্তুৰিক থৈ আহিলো ভবা নাছিলো তাই থাকিব বুলি কাৰণ আজিকালি টেঙৰ হ'লতো আমি ক'ৰবালৈ যাবলৈ ওলালেই তাই পুৰা জানে আৰু আমি ক'লৈ যাম কি কথা আমাক মোক এৰি থৈ যাব এনেকুৱা বুলি ভাবে মানে তাই জানে আৰু কিন্তু হ'লেও আজি থাকিব বুলি ভবা নাছিলো কিন্তু থাকি আহিলে ভালেই হ'ল কাৰণ এনেই গৰমখনত কষ্টহে পালেহেঁতেন ৰাস্তাৰ অৱস্থা চাওকচোন কি যে হ'ব এয়া ৰাস্তাই হ'লনে বাৰু বেমাৰী মানুহ এটা এম্বুলেঞ্চত কেনেকৈ এই ৰাস্তাটোৰ পৰা লৈ যায় মই তাকেই ভাবি থাকোঁ এই ৰাস্তাটো হৈছে ধেমাজিৰ কোলাজানৰ পৰা বগীবিল দলং অভিমুখে যোৱা ৰাস্তাটো এইটো ৰাস্তাৰ অৱস্থা চাগে সকলোৱে জানেই যিসকলে এই ৰাস্তাৰ পৰা অহা যোৱা কৰে কেনেকৈ মানে হস্পিটেলত ৰোগীসকলক লৈ যায় মই সেইটোৱে ভাবোঁ কেতিয়াবা এমাৰ্জেঞ্চি হ'লে ৰাস্তাৰ যিটো অৱস্থা মানে ইয়াতকৈ চাগে ধান ৰোৱা পথাৰেই ভাল হাল বোৱা পথাৰেই চাগে ইয়াতকৈ ভাল ৰাস্তাৰ অৱস্থা চাওকচোন কেনেকুৱা ৰাস্তা আহি পালোঁ তিনিচুকীয়া আৰু লগ পালোঁ মিকিদাক এতিয়া তিনিচুকীয়া বুলি ক'লে মানে মিকিদাহে আছে আৰু এতিয়া মানে মিকিদাৰ হাতত মোবাইলটো আগবঢ়াই দিছে এইয়া মানে মাজে মাজে ভালো হৈ যায় আকৌ দেই অ'কে অঁ তাৰপিছত আকৌ হৈ যায় মানে এইয়া আকৌ হৈ গ'ল চাওক এইয়া প্ৰব্লেমটো হৈছে এইটো এতিয়া গৈ আছোঁ ছাৰ্ভিচিং চেণ্টাৰ কি হয় দেখা যাব মানুহ বহুত দেই ইমান মানুহ ভিৰ হৈ আছে চাওকচোন আধা ঘণ্টামান ৰ'ব লাগিব বুলি কৈছে বাৰু মোক এতিয়া কিমান সময় ৰ'ব লাগিব নেজানো আৰু সোনকালে ভাল হ'লে হ'ল কাৰণ ইমান দূৰৰ পৰা আহিছোঁ ভাল কৰিহে লৈ যাম আৰু আজি ফাইনেলি মোৰ ফোনটো ভাল হ'ল বাৰু আৰু এটা ফোন আহিছে iPhone 14 মডেলৰ গুৱাহাটীৰ পৰা আহিছে হেনুৱে মোবাইলটো একেই প্ৰব্লেম ভাল হোৱাটো হৈ গ'ল বাৰু আধা ঘণ্টামান ৰখিলোঁ ভাল হৈ গ'ল এতিয়া কথাটো হ'ল এই মানে অসুবিধাটো হৈ কিয় একচুৱেলি এইটো তোমাৰ ফোনটো আপডেট দিয়াৰ কাৰণে হৈ আছে আজিকালি আৰু এপলৰ নতুন আপডেট আহিছে তাৰ কাৰণে এইটো প্ৰব্লেমটো হৈছে মেইনলি আপডেট যোনে যোনে আপডেট দিয়ে তাৰ এইটো প্ৰব্লেমটো বেছি আৰু যদি বাহিৰৰ পৰা যিটো ফোন আহে ইণ্ডিয়ান প্ৰডাক্ট নহয় বাহিৰৰ যোনটো প্ৰডাক্ট থাকে তাৰ পৰা এইটো প্ৰব্লেমটো বেছি আহে আচ্ছা সেইটো হয় বাৰু আৰু মোৰ এইটো ইণ্ডিয়ান নহয় আমেৰিকা নহয় টেম্পাৰখনো লগাই লওঁ কাটিছে চাওঁ চাওঁ পেলাই দিলে ন চাওঁ দেখো দিয়কচোন মানে বহুত বেয়া বেয়াকৈ পৰিছিলে ইয়াত দেখিছেনে এইটো ফাটি আছে ভাবিছোঁ টেম্পাৰখনো চেঞ্জ কৰি দিওঁ একেবাৰে আহিছোঁ যেতিয়া মোবাইল প্ৰায় টিপটপে হৈ গ'ল এয়া দেখিছেনে আৰু এনেধৰণৰ যদি কিবা অসুবিধা পায় আপোনালোকে মিকি মোবাইল আহিলেই হৈ গ'ল এড্ৰেছটো অকণমান আপোনাৰ মুখেৰে কৈ দিয়কচোন তিনিচুকীয়াত আহিলে TDA মাৰ্কেট 2nd ফ্লৰ মিকি মোবাইল আচ্ছা বহুতেই জানে বাৰু যিসকলে নাজানে মই সেইটো কথাটো কৈ দিছোঁ আৰু বাকী মই ভাবিছোঁ ডিছপ্লে চেঞ্জ কৰিব লাগিব নেকি বুলি ভাবি গৈছিলোঁ মানে এইটো এনেকুৱা এতিয়া গুৱাহাটীৰ পৰা যোন কাষ্টমাৰ আহিছিলে তাত 36,000 কাষ্টমাৰ কৈছিলে আচ্ছা গুৱাহাটীৰ পৰা আহি কিনি বনাই লৈ কিন্তু ইয়াতে কম দামতে মানে একদম চুটকিত কামটো শেষ হৈ যায় একে একে মিলিছেনে চোলা দুয়োজনৰে মিলাই নাই পিন্ধা কিন্তু দেই মিলি গৈছে কালাৰটো এনেকৈ আমাৰ বহুত মিলে কেতিয়াবা কেতিয়াবা কালাৰবোৰ চোলাৰ কালাৰবোৰ বাকী যিয়ে নহওক আছোঁ এটা ডিব্ৰুগড়ৰ পৰা এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ ডিব্ৰুগড়ৰ হেপী ভিলা হোটেলত থাকিলোঁ আমোলাপট্টিত আছে আপোনালোকেও আহিব পাৰে ইয়াত থকা খোৱাৰ ব্যৱস্থা একদম ধুনীয়াকৈ আছে 24 ঘণ্টা আপোনালোকে খানা অৰ্ডাৰ কৰিব পাৰিব যেতিয়া ৰাতি 1, 2, 3 যেতিয়াই হওক খানা অৰ্ডাৰ কৰিব পাৰিব খাব পাৰিব এইখন গৰমে হৈ গৈছে নেকি গৰম দিনত বহুত গৰম হৈ যায় আৰু সেই উইংগাৰবোৰ দেখা পাইছেনে সেই উইংগাৰবোৰ সেয়া নাহৰকটীয়া তিনিচুকীয়া সেইফালে যাব মানে ইয়াতে গাড়ীবোৰ ৰৈ থাকে আৰু ইয়াতো কিছুমান গাড়ী ৰৈ থাকে ইয়াৰ পৰা মানে আপোনাৰ যোৰহাট শিৱসাগৰ এইফালৰ লাইনবোৰৰ গাড়ী পাব আপোনালোকে নাইট চুপাৰো অহা যোৱা কৰি থাকে আৰু এই বাছখন ক'ত লখিমপুৰ যোৱা বাছ এখন ন দিয়ক আমিও গৈ থাকোঁ লখিমপুৰ মানে এই গাড়ীৰ যিখন গ্লাছ দেখা পাইছে এই গ্লাছখন
ফলাবলে আজি লক্ষিমপুর যাম। এসিটো লগা গাড়ি জুই হৈ আছে, বগীবিল দলং পাৰ হৈ গৈ আছো এতিয়া। আৰু আজি যে বতৰটো ইমানেই ধুনীয়া নহয়, ইমান ভাল লাগিছে, গৰমো নাই, ইমান ধুনীয়া এটা ৰাস্তাৰ পৰা গৈ আছো আজি। এইটো ৰাস্তাৰে চিধা চিধা গৈ থাকিলে আমি ঢকুৱাখানা হৈ মানে মাজুলীও পামগৈ, কিন্তু আজি আমি যাম লক্ষিমপুৰ। দিলৰ পাই গলোহি, সময় হৈ গৈছে সৰিয়হ দিয়া মাছৰ লগত ভাতকে খাই লওঁ দিয়ক। ধুনীয়াকৈ দুয়োজনে বহি লাগি আছে টিভি, ভাতটো খাই আহি এয়া বহি আছো, এনেকুৱা টোপনি ধৰিছে। বহি বহি টোপনিয়াই থাকিলেওতো নহ'ব, গাড়ীখননো কেনেকৈ চাৰ্ভিচিং হৈ আছে তাকে চাবলৈ আহিলোঁ। আৰু মই এটা বস্তু দেখুৱাইছোঁ, মোৰ গাড়ীৰ তল ছাইডটো চাওকচোন, গোটেই মানে খুন্দা মুন্দা খাই শেষ, এয়া দেখিছেনে, এয়া ভাঙি ছিঙি শেষ হৈ গৈছে। মানে চাপৰ গাড়ী, তাতে আকৌ আমাৰ ৰাস্তাটো একেবাৰে বেয়া, দেখিছেনে এইবোৰ কি অৱস্থা হৈ গ'ল। গাড়ীখন ধুই থকা হৈছে এতিয়া, চাৰ্ভিচিংটো বাৰু হৈ গ'ল, আৰু জোনমনি আজি ৰৈ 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 আমনি পাই গৈছে। 43 কিলোমিটাৰ চলিলে কাৰখন। এতিয়া কথাটো হ'ল, ফ্ৰণ্ট ছাইডৰ যিখন গ্লাছখন যে মোৰ ফাটি আছিলে, সেইখন আজি সলাম বুলি ভাবিছিলোঁ, কিন্তু নহ'বগৈ যেন পাইছোঁ, কাৰণ 6টা বাজিয়ে গ'ল, গাড়ী ইয়াৰ পৰা ওলোৱাই নাই। আকৌ বডি শ্বপত যাব লাগিব মানে গ্লাছখন লগাবলৈ কাৰণে, বডি শ্বপ আকৌ 6টা বজাত বন্ধ হৈয়ে যায়, আজি মানে আমাৰ অংকটোৱে নিমিলিলে। সেইটো কাৰণে ভাবিছোঁ ঘৰলৈকে গৈ থাকোঁ আৰু, বেলেগ এদিনাখনে লগাব লাগিব। মোৰ এই চোলাটো যে আপোনালোকে দেখা পাই আছে, জোনমনিয়ে দিয়া চোলা, মোৰ জন্মদিনত, ভাল লাগিছেনে? আৰু পিন্ধা নাছিল চোলাটো বোলে, গৰমত বহুত গৰম লাগিব বুলি মানে মনোজভাই পচন্দ নাছিল, কিন্তু আজি পিন্ধি বুলি কৈছে ভাল লাগিছে, মানে ভালেই লাগিছে বাৰু। জুন জুলাই আগষ্ট 3 মাহে হ'লগৈ আৰু থৈ দিছিলোঁ, আজিয়ে প্ৰথম পিন্ধিছোঁ। হ'ল গিয়া মেৰা গাড়ী টিপ টপ চাফাই।